সো গাইজ ইনষ্টাগ্ৰাম ওপেন কৰিব। ইনষ্টাগ্ৰাম ওপেন কৰাৰ পিছত আপোনালোকে প্ৰফাইলত যাব। চাব পাৰে দানিছ ভাই বুলি মই ষ্টাইলিছত দিছোঁ নামটো। সো এনেকুৱা আপোনালোকে আপোনাৰ প্ৰফাইলত দিব পাৰিব। সো ভিডিঅ'টো দি এনলৈকে চাওক। এতিয়া ক্ৰম ব্ৰাউজাৰ ওপেন কৰিব। ইয়াতে টাইপ কৰিব ষ্টাইলিছ নেম জেনেৰেটাৰ ফৰ ইনষ্টাগ্ৰাম। এনে ধৰণৰ আহিব ষ্টাইলিছ নেম জেনেৰেটাৰ বুলি। ইয়াতে ক্লিক কৰিব। সো ইয়াতে সকলোখিনি ষ্টাইলত আপোনাৰ নামটো টাইপ কৰিলে সকলোখিনি ষ্টাইলিছত আহি যাব আপোনাৰ নামটো। চাব পাৰে এতিয়া দানিছ কিং বুলি ষ্টাইলত আহি যাব সকলো। চাব পাৰে সকলো নামটো সকলো ষ্টাইলত আহি গৈছে। চাব পাৰে ইয়াৰ পৰা কোনো এটা আপোনালোকে চইচ কৰি কপি কৰি ইনষ্টাগ্ৰামত পাষ্ট কৰিব পাৰিব। এইটো মই পাষ্ট কৰিম, কপি কৰিম। এতিয়া ইনষ্টাগ্ৰামত যাব, এডিট প্ৰফাইলত ক্লিক কৰিব, এইটো কেনচেল কৰিব। ইয়াতে পাষ্ট কৰিব, ওপৰত ব্লু টিকটো ক্লিক কৰিব। সো আমাৰ সেভ হৈ গৈছে। চাব পাৰে দানিছ কিং বুলি। এতিয়া ইয়াতে গাইজ চাব পাৰে বহুত ধৰণে ষ্টাইলিছত আছে। তো ইয়াতে আপোনালোকে কোনো এটা চইচ কৰি তাতে পাষ্ট কৰিব পাৰে। এতিয়া গাইজ ইউজাৰ নেম জিমেইল যিটো সেভ হৈ যায় গাইজ আমাৰ ইউজাৰ নেমত, সেইটো কেনচেল কৰি ইয়াতো নাম দিব পাৰিব গাইজ আপোনাৰ। ইউজাৰ নামত গাইজ আপোনালোকে ষ্টাইলিছ নাম দিব নোৱাৰে গাইজ। ইয়াতে ডাইৰেক্টলি নাম দিব পাৰিব ইয়াতে। আৰু ইয়াতে ষ্টাইলিছ দিলে গাইজ কেনচেল আহি যাব গাইজ। তো চাব পাৰে মই 120 দিলোঁ যে এতিয়া আহি গৈছে। সেভ কৰিব পাৰিম এতিয়া। তো ওপৰত চাব পাৰে দানিছ কিং 120 এনেধৰণৰ সেভ হৈ যাব গাইজ। ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক আৰু ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব গাইজ।